নমস্কার বন্ধুসকল, আপোনালোক সকলোকে ডি আৰ ভিজেজ নিউ ৱৰ্ল্ড চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ কাৱৈ মাছৰ এটা ৰেচিপি লৈ আহিছোঁ। প্ৰথমতে মই কাৱৈ মাছখিনি ভালকৈ বাছি কচি ল'লোঁ, তাত নিমখ হালধি সানি লৈছোঁ। এতিয়া কেৰাহীখনত তেল গৰম কৰি লৈছোঁ, তাত মই মাছখিনি অলপ অলপকৈ দি মই ফ্ৰাই কৰি ল'ম। মাছখিনি অকণমান টানকৈ মই ফ্ৰাই কৰিম। এতিয়া এটা ছাইড সিজিছে, মই বাকী ইটো ছাইডো মই লুটিয়াই দিছোঁ সিজিবৰ কাৰণে। এয়া ৰঙচুৱা হৈ আহিছে মাছটো সিজিলে। এতিয়া মই তেলৰ পৰা মাছখিনি উঠাই থ'ম। বাকী থকা মাছখিনিও মই এইদৰে ফ্ৰাই কৰি ল'ম। এইখিনি হৈ গ'ল। এতিয়া যিখিনি তেল থাকিলে তাতে মই কলা জিৰা কেইটামান মই দি দিছোঁ আৰু পিঁয়াজ কুটাও দি দিলোঁ। এতিয়া নহৰু আদা পেষ্ট অকণমান দি দিছোঁ। দি এইখিনি অলপ সময় মই লৰাই দিছোঁ। ইয়াৰ কেঁচা গোন্ধটো নাইকিয়া হোৱালৈকে মই এইখিনি ভাজি ল'ম। ইয়াত হালধি অকণমান দিছোঁ। মাছ ফ্ৰাই কৰোঁতে মই হালধি দিছিলোঁৱেই, এতিয়া বেছি হালধি দিব নালাগে। এয়া ফ্ৰাই কৰা মাছখিনিও এতিয়া মই তাত দি দিলোঁ। দি লৰাই দিছোঁ এইখিনি ভালকৈ লাগি যোৱাকৈ। এতিয়া পিঁয়াজ নহৰু আদাৰ ৰসটো যাতে মাছৰ ভিতৰত সোমাই যায় তেতিয়া খাবলৈ খুব সোৱাদ হ'ব, সেইকাৰণে অকণমান পানী দিছোঁ। বৰ বেছি জোল নকৰোঁ এইখিনি, আমি অকণমান পানীটো শুকাই যোৱালৈকে আমি থ'ম। এতিয়া পানী দি অকণমান লৰাই দিছোঁ। লৰাই সেইখিনি সিজিবৰ কাৰণে মই অকণমান ঢাকন মাৰি থ'ম। এয়া ঢাকন দাঙি দিছোঁ, পানীখিনি শুকাই আহিছে। এতিয়া কুটা ধনিয়া ওপৰত দি দিছোঁ। আপোনালোকে কেঁচা জলকীয়া দিওঁ বুলি ক'লে দিব পাৰে, গোন্ধটো ভালেই হ'ব, তেতিয়া খুব ভাল লাগে খাবলৈ। এতিয়া মাছখিনি লাহে লাহে মই লৰাই দিম। বৰ বেছি জোৰকৈ খৰকৈ লৰাই দিলে মাছটো ভাগি যাব। এতিয়া গেছটো অফ কৰি দিলোঁ। আপোনালোকক এটা বাটিত মই উলিয়াই দেখাইছোঁ। এয়া আমাৰ তেল কাৱৈ ৰেচিপিটো ৰেডি হৈ গ'ল। আপোনালোকে ঘৰত কেতিয়াবা এনেকৈ বনাই খাই চাবচোন, খুব ভাল লাগে। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব, লগতে কেনেকুৱা পালে আমাক কমেণ্ট কৰি জনাব।